যাতে কোনো ধৰণৰ দ্বিধাবোধ নকৰে, তেখেতসকলে উপযুক্তভাৱে তেখেতসকলৰ সাক্ষী প্ৰমাণ দিয়ক, আৰক্ষী প্ৰশাসনেও সহযোগ কৰক, কেইসকলক সাক্ষী প্ৰমাণ লবৰ কাৰণে হাৰাশাস্তি নকৰিব, কোনো কাৰণত যাতে এই নৰ বিকাশকেইটা বাচি যাব নোৱাৰে, আৰু এনেকুৱা ধৰণৰ দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰক যাতে সমগ্ৰ অসমত থকা এনেকুৱা নৰ বিকাশ মানসিকতাৰ ব্যক্তিয়ে এনেকুৱা হত্যাকাণ্ড পুনৰ সংঘটিত কৰিবলৈ দহবাৰ যাতে চিন্তা কৰে, যাতে কোনো ধৰণৰ দ্বিধাবোধ নকৰে, তেখেতসকলে উপযুক্তভাৱে তেখেতসকলৰ সাক্ষী প্ৰমাণ দিয়ক, আৰক্ষী প্ৰশাসনেও সহযোগ কৰক, কেইসকলক সাক্ষী প্ৰমাণ লবৰ কাৰণে হাৰাশাস্তি নকৰিব, কোনো কাৰণত যাতে এই নৰ বিকাশকেইটা বাচি যাব নোৱাৰে, আৰু এনেকুৱা ধৰণৰ দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰক যাতে সমগ্ৰ অসমত থকা এনেকুৱা নৰ বিকাশ মানসিকতাৰ ব্যক্তিয়ে এনেকুৱা হত্যাকাণ্ড পুনৰ সংঘটিত কৰিবলৈ দহবাৰ যাতে চিন্তা কৰে। TV News.